আজি এটা মই ভিডিওটো আৰম্ভণি কৰিছোঁ মানে কেণ্টিনৰ পৰা আৰম্ভণি কৰিছোঁ আমি কেণ্টিনত আছোঁ এতিয়া এতিয়া কেণ্টিনলৈ বুলি আহিলোঁ এতিয়া কেণ্টিনৰ বিষয়ে আপোনাক এনেই কৈছোঁ মানে আমাৰ ইয়াত কেণ্টিনখন বেছি ডাঙৰ নহয় মানে এতিয়া ধৰি লওক আমি ইয়াত কেণ্টিনত মানে কি ধৰি লওক মানে মানুহ বেছি নাযায় কেম্পত সেই মানুহৰ হিচাপত কেণ্টিনখন বনায় ইয়াত ধৰি লওক কেণ্টিনৰ কি কি পায় মানে আপোনাক মই দেখাম চাব দেই এইফালে এইবোৰ কেণ্টিনত এইবোৰ কচুৰি বনাই থোৱা থাকে তাৰপৰা এইবোৰ বেচনৰ বৰফি হয় এইটো নাৰিকলৰ বৰফি সেইজন আমাৰ ওস্তাদ তেওঁ একদম সেই চাহ বনোৱা মেচিনত দেখিছে সেইটো আৰু চাহ চাহ আমি নিজে লৈ আৰু খাব লাগে আৰু তেনেকুৱা এইবোৰ ইয়াত এটা কথা আকৌ দেই এইবোৰ লিখা আছে দেখিছে নাই এইফালে চাওক এতিয়া ইয়াত চামোচা বেচনৰ বৰফি লাডু ফাডু কিবা কিবি ধেৰ মানে লিখা আছে এইবোৰ আপুনি সদায় নাপায় মানে সোমবাৰে বেলেগ মংগলবাৰে বেলেগ লিষ্ট এখন লিখা আছে দেখাই দিবি আপোনালোকৰ ফালে চাব দেই এখন এইখন ধুনীয়াকৈ সেইখন লিষ্টখন লিখা আছে ইয়াত আপোনাৰ সোমবাৰে কি কি বনে মংগলবাৰে কি কি বনে চব মানে লিখা আছে দেখিছে নাই মন্দে চামোচা এয়া গগৈ আছে গগৈ এয়া লগতে ৰিংকু ৰিংকু আমাৰ একদম লগৰে সিহঁতি দুটা আমি গোটেইকেইটা লগ খাই পিনে এখন এতিয়া আহিলোঁ আৰু গগৈ কিবা এটা কোৱা মই কোৱা মানে এতিয়া সাত লিষ্ট আছোঁ ডাঙৰ ডাঙৰকৈ কোৱা আজি আমি আহিলোঁ ইয়াত এটা কম্পিটিশ্যন কৰোঁ বুলি মোক ফুকনে লৈ আনিছে আমি কম্পিটিশ্যন কৰিম যোনে বেছি আইচক্ৰীম খাব পাৰে জিতাটো আৰু হৰাটো পইচা মানে হৰাতে দিব আৰু জিতা সেই বুলি আৰু ফুকনে ভয় খাই এতিয়া কম্পিটিশ্যনটো কেঞ্চেল কৰিম সেইকাৰণে আমি সৰু সুৰাকৈ এটা এতিয়া টি পাৰ্টি নিচিনাই কৰিছোঁ আৰু এই আমি এতিয়া কচুৰি খালোঁ এতিয়া আইচক্ৰীম খাইছোঁ আৰু কিবা কিবি অকণমান খাই যাম আৰু এয়াৰ ৰিংকু আমাৰ লগৰ একদম এয়াৰ ৰিংকু কিবা এটা কোৱা তুমিও মানে কি ধৰি লওক বস্তুটো সদায় একেখিনি বস্তুৱে নাপায় তাৰমানে খাবলৈ আজি ধৰি লওক যদি চামোচা বনায় কাইলৈ আকৌ ধৰি লওক কচুৰি বনাব বা পৰহিলে কিবা এটা বনাব মানে বেলেগ বেলেগকৈ থাকে তাৰমানে লিষ্টখন দেখাই দিছিলোঁ নে আপোনালোকক কিম দেখিছে নাই এই আইচক্ৰীম শিকাই হ'লগৈ বেছি নাই আৰু খতমে হ'ব হ'ল আৰু মানে এই আইচক্ৰীম চাইচক্ৰীম মানে কি আমাৰ দোকানত থাকে আপোনাৰ অলপ সস্তাকৈ পায় মানে ধৰি লওক আইচক্ৰীমটো ধৰি লওক এইটো আইচক্ৰীম এতিয়া আপোনাৰ এনেই 10 টকামান লয় নেকি বাহিৰত ইয়াত 7 টকা লয় ইয়াত এতিয়া মানে এই আমাৰ ধৰি লওক কেণ্টিনখন মানে কি একদম বৰ দোকানৰ নিচিনা মানে এখন তাৰমানে ধৰি লওক কোনো বেলেগকৈ ধৰি লওক কোনোবা দোকানৰ বুলি হেৰি নহয় আৰু ইয়াত যিজনে মানে বস্তু তেওঁ মানে আমাৰ লগৰে একে তেওঁক খালী মানে নিৰ্ধাৰিত কৰি থোৱা আছে ইয়াত আৰু বাকীখিনি চব একদম একেই আৰু তেওঁ নিজৰ দিনাকৈ কিবা এটা ভোক লাগিলে বোলে খাবলৈ মন গ'লে বোলে আহোঁ আৰু একদম পটাপট খাওঁ আৰু ধুনীয়াকৈ আৰু তাৰপৰা আকৌ যাওঁ তাৰপৰা আকৌ খাবলৈ মন বোলে আকৌ আহোঁ খাবলৈ তেনেকুৱা আৰু একদম মজা লাগে একদম ইয়াত আৰু একদম পূৰা ধুনীয়াকৈ চব বস্তু পাওঁ সেইফালে ওচৰতে বহি আছে দেখিছে নাই সেইকেইজনে তাৰমানে তেওঁলোকে চাহ খাই আছে সেইফালে তেওঁলোকে একদম এইফালে আৰু চবেই একদম এনেকুৱাই আৰু বহুত বেছি ডাঙৰ নহয় মানে সৰুকৈ হ'লেও মানে যিখিনি যিখিনি চাহ তাহ খোৱা বস্তু সেইখন ৱেট কেণ্টিন বুলি কয় আৰু ধৰি লওক বেলেগকৈ আকৌ আপোনাৰ বস্তু চস্তু পোৱা কেণ্টিনখন আছে সেইখনো দেখাব আপোনালোকক আপোনালোকে সেইখন কেণ্টিন দেখিলে তাৰপৰা এতিয়া বস্তু পাহৰি পাই যায় যিখন কেণ্টিন ধৰি লওক এনেই আৰু তেল চাবোন পোৱা সেইখন কেণ্টিন আপোনালোকক দেখাম দিয়া দেই বাৰু আপোনালোকে চাই থাকিব আৰু ধুনীয়াকৈ আৰু দেই বাৰু মই এতিয়া কেণ্টিনলৈ গৈছিলোঁ মানে সেই গ'লে মানে কেচটো খালি বহুত নগেনে দেখিলে নহয় এতিয়া কেচটো মানে কি হ'ল কেণ্টিনৰ মানে কি আমাৰ যে বস্তুবোৰ হয় ৰেগবোৰ থাকে যে সেইবোৰ লোহাওহে থাকে সেইবোৰ সেই মানে সেই ৰেগবোৰ মানে তলৰখন অলপ বেয়া হৈ গৈছিলে মানে মামৰ লাগি গৈছিলে সেইকাৰণে সেই ৰেগবোৰ মানে বদলি কৰিছে তাৰমানে এতিয়া ৰেগবোৰ বদলি কৰা দেখি তাৰমানে বস্তুবোৰ চব বস্তুবোৰ মানে নমাই নমাই থৈছে যে তাৰমানে বস্তুবোৰে দুদিনৰ কাৰণে বোলে কেণ্টিনবোৰে বন্ধ কৰি থোৱা হৈছে বোলে কাম চলি আছে বোলে দুদিনৰ পিছত বোলে আকৌ খুলি দিম বোলে তেতিয়া আহিবি বোলে সেইবুলি ক'লে আৰু তেতিয়াহ'লে হ'ব আৰু বোলো কিনো কৰিবি এতিয়া ন বাৰু ঠিক আছে দিয়ক সেইটো বেলেগ এদিনা আকৌ মই কেণ্টিনলৈ যাম তেতিয়া আপোনালোকক সেই বেলেগ ভিডিঅ'টো দেখাম দিয়ক আৰু আপোনালোকে বেচা নাপাব এতিয়া বোলো সময় লাহে লাহে ওপৰলৈ আহে ওপৰ 6টা ওপৰ পাম ইয়াৰ এতিয়া বোলে এতিয়া আহি আহি একদম এতিয়া পূৰা বতাহ মৰি আছে একদম মজা একদম এইফালে হেৰি হৈ আছে একদম ওপৰত একদম বতৰটো একদম ঠাণ্ডা হৈ আছে একদম মজা হৈ আছে আজি অকণমান অকণমান মানে বতৰটো বাৰু যিয়ে নহওক আৰু এতিয়া আপোনালোকৰ মজা কথা এটা ক'বলৈ আছে নহয় মজা কথাটো মানে কি গম পাইছে নাই মই এতিয়া ছুটি যাবলৈ হৈছে নহয় একদম আৰু কেনেকুৱা আৰু একদম মনটো কেনেকুৱা মজা লাগে আৰু ছুটি বুলি কৰিলে ছুটি বুলি কৰিলে কেনেকুৱা মজা লাগে একদম আৰু সঁচাকৈ একদম এতিয়া ছুটি যাবলৈ হৈছে আৰু এতিয়া ছুটি যাম আৰু এতিয়া আজি এপ্লিকেশ্যনখন দিমগৈ এতিয়া ছুটি যাবলৈ তাৰপিছতে আকৌ আপোনাৰ আৰু ছুটি কাৰণে টিকেটৰ কাৰণে অফিচত ক'ব লাগিব নহয় যে টিকেটটো কৰিবলৈ কাৰণ আমাৰ অফিচৰ পৰাই টিকেটটো কৰি দিয়ে অহা যোৱা টিকেটটো কৰি দিব আৰু টিকেট চিকেট কৰিবলৈ মই মানে ট্ৰেইনৰ ডিটেইলছটো দি দিওঁগৈ এখন এখন ট্ৰেইনত টিকেট কৰিব লাগে বুলি ট্ৰেইনত মানে ধৰি লওক আপোনাৰ টিকেটটো কৰি দিলে মানে কি হয় ফ্ৰীকৈ হয় তাৰমানে হা ৰাজধানীতে যাম আৰু একদম খোৱা বোৱা চব ফ্ৰীতে পাম মজাকৈ আৰু এই প্লেনত যাবলৈ হ'লে মানে এই পইচাটো নিজে দিব লাগে কোনে পইচা দি দি যাব হয় নাই মিছামিচিকৈ ফ্ৰীতে পাই আছোঁ যদি ফ্ৰীতে যাম আকৌ ধুনীয়াকৈ আৰু কেলৈনো পইচা দিব লাগিছে কেতিয়াবা ইমাৰ্জেঞ্চি হ'লে বেলেগ কথা আৰু এতিয়া সেইকাৰণে মই এৰোপ্লেনত চেৰোপ্লেনৰ বৰকৈ নাযাওঁ আমাক বহুত মানুহে দেখিছোঁ মই একদম এৰোপ্লেনত গৈ থাকে দেখুৱাই আৰু এতিয়া মই এতিয়া এৰোপ্লেনত যোৱাটো হোৱাগৈ নাই এতিয়ালৈকে মই কেতিয়াবা গ'লে মানে দেখাম বাৰু আপোনালোকে দেই বাৰু মই এতিয়া মানে কেতিয়াবা কেতিয়াবা আগতে গৈছিলোঁ দুবাৰমান
কেতিয়াবা কেতিয়াবা মানে সেই কাশ্মীৰত একদম কেতিয়াবা কাশ্মীৰৰ পৰা যেতিয়া আহোঁ যে শ্ৰীনগৰ পৰা তেতিয়া মানে ফ্ৰীকৈ থাকে মানে কিছুমান কোটা এটা মানে সেই কোটা ফ্ৰী কোটাকেইটাত মই যাওঁ ফ্ৰী কোটাকেইটা খুব গৈছিলোঁ তাৰপৰা এতিয়া পইচা দি দি সিমান তাৰমানে নাযাওঁ তাৰমানে ইমান পইচা ইমান দাম দি দি কোন গৈ থাকে ফ্ৰীতে টিকেট পাই থাকোঁ মই ফ্ৰীতে যাওঁ একদম খোৱা বোৱা চব ফ্ৰী ৰাজধানীত একদম মজাকৈ একদম পুৰা একদম খাই খাই গৈ থাকোঁ আৰু তাৰপৰা সেইকাৰণে এতিয়া মই সেইটো হেৰি এৰোপ্লেনৰ টিকেটটো নাই কৰা তাৰপৰা এৰোপ্লেনত পিছতকৈ গ'লে মানে আপোনালোকক দেখাম আৰু সেইটো বেলেগকৈ পিছতকৈ বনাম আৰু দেই বাৰু এইটো মই বেয়া চেয়া নাপাব আপোনালোকে আৰু দেই বাৰু মই এতিয়া 18 তাৰিখে যাম বুলি কৈছোঁ দেই কি হয় এতিয়া 18 তাৰিখে যাম বুলি ভাবি আছোঁ মানে এতিয়া 18 তাৰিখে ট্ৰেইনৰ ছিট আছে নাই সেইটো চাব লাগিব মই চোৱাই নাই সেইটো চামহে বাৰু তাৰপৰা একদম আৰু ছুটি যাম আৰু একদম মজাকৈ আৰু একদম একদম ঘৰলৈ আৰু ঘৰ বুলি কৈ দিলে মানে আৰু ক'ব নোৱাৰো যাওঁ একদম সঁচাকৈ একদম আৰু ঘৰত আৰু একদম আমাৰ মানুহজনী একদম বেয়া ভাল পাব একদম ভাল পাই আছে একদম ল'ৰা ছোৱালী হ'লে একদম বেয়া ভাল পাই আছে আৰু দেউতা আহিব কৈ আছে আৰু মই এতিয়া ঘৰলৈ গ'লে মানে আপোনালোকক মই চব ভিডিঅ' দেখামগৈ দিব একদম আমাৰ একদম দেখামগৈ আমাৰ ঘৰত কোন কোন আছে চব দেখাম দেই আপোনালোকে চাই থাকিব আৰু একদম আৰু একদম বেয়া মজাকৈ একদম মই দেখাই থাকিম পূৰা তাৰপিছতে আৰু আপোনাৰ ঘৰলৈ গ'লে মানে একদম ঘৰ ভিডিঅ' দি থাকিম পূৰা ধুনীয়া ধুনীয়াকৈ আৰু তাৰপৰা ঘৰলৈ গ'লে একদম পূৰা ভিডিঅ' দিম সদায় সদায় ভিডিঅ' দিম একদম আৰু য'ত ত'ত ফুৰিবলৈ যাম একদম পূৰা ফুৰিবলৈ যোৱা ভিডিঅ' ধুনীয়া ধুনীয়াকৈ দিম আপোনালোকে চাই থাকিব দেই বাৰু বেয়া চেয়া নাপাব আৰু আপোনালোকক কথা এটা কৈছোঁ দেই আপোনালোকে মোৰ ভিডিঅ' চিডিঅ'বোৰ অকণমান শ্বেয়াৰ এটা কৰি দিব আৰু মোৰ মানে বস্তুটো মানে সিমান নচলা হৈছে আপোনালোকে দেখিছে ন চাবচোন মোৰ চেনেলটো ভিডিঅ'বোৰ আগৰ নিচিনা সিমান নচলা হৈ গৈছে কি হৈছে জানো মই এতিয়া কথাবোৰে বেয়া পাইছেনে ৰাইজে কিয়ে হৈছেনে সেইটো মই নাজানিছোঁ আৰু এতিয়া যি হৈছে হৈছে আৰু এতিয়া আপোনালোকে খালি আৰু অকণমান প্লিজ লাইক চাইকবোৰ কৰি দিব দেই বাৰু লাইক চাইক কৰি আৰু বাকী আৰু শ্বেয়াৰ এটা সেইবোৰ একদম চব কৰি দিব আৰু তাৰপিছতে আৰু এতিয়া নতুনকৈ যদি কোনোবা আহিছে তেওঁখেতে একদম ছাবস্ক্ৰাইব কৰি দিব আৰু চেনেলটো দিব বেয়া চেয়া নাপাব আৰু একদম আৰু ধুনীয়াকৈ কৰি দিব আৰু আকৌ আমি আৰু তেতিয়া অকণমান ডাঙৰ হৈ যাব নাই চেনেলটো ডাঙৰ হৈ যাব আকৌ তেতিয়া আপোনালোকে বেয়া চেয়া নাপাব দিব তাৰপৰা ঠিক আছে দিয়ক আৰু তেতিয়াহ'লে আজিলৈ ভিডিঅ'ত ইমানে সামৰণি মাৰোঁ আকৌ পিছতকৈ আকৌ একদম কেণ্টিনৰ ভিডিঅ'টো পিছতকৈ বনাম দিব বেলেগকৈ আৰু মানে সেইটো আকৌ আজি এতিয়া বন্ধ আছে নহয় এতিয়া কেণ্টিনখন গম পাইছে নহয় আপোনালোকে এতিয়া কেণ্টিনখন এনেই বাহিৰ ফালৰ পৰা খোলা আছে কিন্তু মানে ভিতৰত কাম কৰি আছে মানে বস্তু নিদিয়ে এতিয়া বস্তুবোৰকে যদি নেদেখে হেৰি কৰিবলৈ নিদিয়ে ভাল নালাগিব নহয় দেখুৱাই হয় নহ'ব সেইকাৰণে নবনালোঁ আৰু তাৰপৰা আৰু দুদিনমানৰ পিছত যেতিয়া বস্তুবোৰ ঠিক হ'ব নহয় তেতিয়া আৰু বনাই দিম আৰু ধুনীয়াকৈ মোৰ ঘৰলৈ যাবলৈ বস্তু ল'বলৈও আছে অলপমান তেল চাবোন কিবাকিবি বহুত ডাঙৰ কেণ্টিন নহয় আৰু তথাপিতো মানে দেখুৱাম আৰু অকণমান হ'লেও যেনেকুৱা হ'লেও নহ'ব আপোনালোকে চাব আৰু ধুনীয়াকৈ দেই বেয়া চেয়া নাপাব হ'ব ঠিক আছে দিয়ক তেতিয়াহ'লে আজিলৈ আকৌ পিছতকৈ আকৌ লগ পাম আৰু দেই হ'ব বাই বাই।